এই ৰেণ্ডমনেছ বা এন্ট্ৰপি কি হয় হেতু বুজি পাবলৈ হলে আমি এটা এক্সাম্পল কনসিডাৰ কৰিব লাগিব টেক টু কন্টেইনাৰ্স অফ হিলিয়াম এণ্ড নিয়ন গেছ এটা কন্টেইনাৰত হিলিয়াম লোৱা হ'ল এটা কন্টেইনাৰত নিয়ন লোৱা হ'ল সেপাৰেটলি দে আৰ ইন দা অৰ্ডাৰ্ড ষ্টেট তো ইয়াত অনলি হিলিয়াম আছে সো অৰ্ডাৰলি হৈ আছে ইয়াত অনলি নিয়ন আছে সো ইয়াতেও অৰ্ডাৰলি হৈ আছে নাও মিক্স both the gases by opening the valve both gases mix on their own they become disordered যেতিয়া আমি দুটা কন্টেইনাৰ মাজত থকা টেপটো খুলি দিম তেতিয়া কি হ'ব ইয়াত মিক্স হৈ যাব গ্যাস বিলাক সো ইয়াত কি হৈ যাব হিলিয়াম নিয়ন এইখিনি গুটেখিনি গ্যাস হেতৰ মাজত মিক্সিং হৈ যাব তো এখিনি ডিসঅৰ্ডাৰ হৈ যায় বুলি কৈছে কেলে ডিসঅৰ্ডাৰ হ'ব তাত হিলিয়াম গ্যাস আৰু নিয়ন গ্যাস খিনি মিক্স হৈ যাব তো মিক্স হৈ গলে আমি তাক কম যে ডিসঅৰ্ডাৰ হৈ গল বুলি mixing of gases to become disordered is spontaneous আৰু গেছটো নিজে নিজে মিক্স হৈ গল এ নিজে নিজে হোৱা জন্তু প্ৰসেস হেগুলাক আমি spontaneous বুলি কম they occur by its own now the gases cannot separate on their own and become ordered again এটা আমি যদি এই টেপটো খুলি দিও আকৌ ইহতি কি হ'ব হিলিয়াম আৰু নিয়নটো সেপাৰেট হ'ব নোৱাৰিব তো হিলিয়াম আৰু নিয়ন মিক্স হৈ গলে এবাৰ তাৰপিছত নিজে নিজে হিলিয়াম আটৰি নিয়ন আটৰি পিনি বেলেগ বেলেগ ঠাইত থাকিব নোৱাৰিব কাৰণ হেবোৰ এবাৰ মিক্স হৈ গলৰ তাৰপিছত নিজে নিজে অকাৰ নহব তাৰ মানে এটো স্পন্টেনিয়াস নহয় তো মিক্স হোৱাটো স্পন্টেনিয়াস হয় কিন্তু মিক্সিং হোৱাৰ পাছত আকৌ সেপাৰেট কৰাটো স্পন্টেনিয়াস নহয় তো they cannot become ordered again so this process is now non spontaneous so general tendency of all process is to become disordered তো ইয়াত আমি এটা কথা বুজিলো যে anything wants to become disordered so substance বিলাক মানে disorder হবহে বিচাৰে general tendency থাকে natural tendency তো তেনেকে আমাৰ যিকোনো ক্ষেত্ৰতে ধৰিলো কোনো মানে ডিসিপ্লিনত থাকিবলৈ নিবিচাৰে এটা strict condition under the discipline থাকিব বিচাৰে সবে কি হয় এই খেলিমেলিকে থাকিবলৈ ভাল পায় মানে disorderকে থাকিবলৈ ভাল পায় so general tendency of all process is to become disordered এটা সো সলিডৰ পৰা আমি যদি লিকুইড কনভাৰ্ট কৰো হেতু কোৱা হ'ব মেল্টিং তেতিয়া হলে আমাৰ কি হয় হিটিং কৰিব দৰকাৰ হয় সো এই বস্তুটো ডেল্টা এস টো পজিটিভ হয় মানে এন্ডোথাৰ্মিক প্ৰসেস হয় এটা ওয়াটাৰ সলিড হয় ওয়াটাৰ লিকুইড হয় মেল্টিং কৰি দিছে এতিয়া লিকুইডৰ পৰা আমি যেটো গ্যাস বনাম হেতু কোৱা হ'ব ইভাপোৰেশন তাতো একে হিটিং কৰিলে লিকুইড টু গ্যাস বনি যায় ওয়াটাৰটোকে ভাবি লব পৰা delta is again positive because of the endothermic process তো ইয়াত লিখিছে লিকুইড ইয়াত লিখিছে গ্যাস these process are spontaneous at normal temperature আৰু normal temperature হেবিলাক spontaneous process হয় evaporation আৰু melting normal temperature মানে আমাৰ room temperature কথা কোৱা হৈছে আমি যদি বৰফ এটুকুৰা ললো আমাৰ টেবুল এখনত থৈ দিছো তো বৰফ টুকুৰা অটোমেটিক্যালি পানী হৈ যাব লাহে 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 পানী হৈ গৈছে মানে কি সলিড পৰা লিকুইডলে কনভাৰ্ট হৈ গৈছে সো দ্যাট ইজ স্পন্টেনিয়াস আৰু যদি হে লিকুইড খিনি আমি প্লেট এখনত থৈ দিছো পানীখিনি লাহে লাহে হিয়তি ইভাপোৰেশন হৈ উৰি যাবগে বতাহৰ লগত মিহলি হৈ যাব তো হে প্ৰসেস বিলাক নিজে নিজে হৈ আছে আমাৰ নরমাল টেম্পারেচার সো স্পন্টেনিয়াস বুলি কৈছে তো যেতিয়া সলিড হৈ আছিল বস্তুটো অৰ্ডাৰ হৈ আছিল আমি জানো যে সলিডত মলিকুলস বিলাক অৰ্ডাৰলি হৈ থাকে যেতিয়া গ্যাস বনি গল হেতি ডিসঅৰ্ডাৰ বুলি কয় আৰু লিকুইডটো কি হয় সলিড আৰু গ্যাসৰ মাজতে থাকে ইন বিটুইন তো সলিডৰ পৰা লিকুইড গৈছে লিকুইডৰ পৰা গ্যাস গৈছে এই সিস্টেমটোক মানে লেফটৰ পৰা ৰাইটলে যোৱা যোনটো আমাৰ প্ৰসেস হয় তাত কি হৈছে ডিসঅৰ্ডাৰটো বাঢ়ি বাঢ়ি গৈ আছে মানে ডিসঅৰ্ডাৰ ইজ ইনক্ৰিজিং we can also say that randomness also increases so now we have two factors to determine spontaneity so number 1 আমি অলরেডি ডিসকাস কৰিছিলো আগৰ ভিডিওটোত যে ডিক্রিজ অফ এনথালপি তো এনথালপি কমি গলে বা এনার্জি কমি গলে স্পন্টেনিয়াস হয় এটা আমি কি দেখা পালো increase of randomness is also a measure of spontaneity কাৰণ নরমাল টেম্পারেচার সলিড বা লিকুইডলে অটোমেটিক বনি গৈছে লিকুইড বা গ্যাসলে অটোমেটিক বনি গৈছে তো হেতু কি হৈছে ন্যাচারাল টেন্ডেন্সি বা স্পন্টেনিয়াস প্রসেস হয় আৰু লিকুইড সলিড বা লিকুইড যাওঁতে লিকুইড বা গ্যাসলে যাওঁতে কি হৈ যায় randomness টো ইনক্রিজ হৈ যায় সো ইনক্রিজ অফ randomness বুলি ক'লে স্পন্টেনিয়াস বুজালে ডিক্রিজ অফ এনথালপি বুলি ক'লেও স্পন্টেনিয়াস বুজালে সো আমি ইয়াত দুটা ফ্যাক্টৰৰ ওপৰত ডিপেন্ড কৰিছে এটা হৈছে এনথালপি আৰু এটা হৈছে randomness both their combined effect will determine spontaneity তো only single enthalpy spontaneous predict কৰিব নোৱাৰে দুটা মিলাই পিনি কৰিব পাৰিব এতিয়া আমি হে randomness যে পাতি আছিল কথাটো হেতুৰ এটা নাম দি থৈছে entropy যাক আমি সিম্বলিক্যালি s বুলি লিখো ক্যাপিটাল লেটাৰ s it is a state function change in entropy উলিয়াবলৈ হলে final minus initial কৰা হয় যেনেকৈ product and
entropy minus reactant entropy. If the products are more disordered, okay, then the reactants, we said that entropy is increased. So এতিয়া আমি delta s to positive লব লাগিব. তো এটো ধৰি লোৱা reactant, এটো হৈছে product. তো ইয়াৰ যদি entropy টো আছে value টো 5 আৰু যদি ইয়াৰ যদি entropy টো আছে 10, so আমি কি কওঁ entropy মানে disorder. তো 5 ৰ পৰা 10 বাঢ়ি গ'ল মানে কি disorder টো increase হৈ গৈছে না, disorder টো কি হৈছে increase হৈ গৈছে, বা আমি এনেকৈ ক'ব পাৰোঁ যে randomness এটো increase হৈ গৈছে. তো এটা delta s যেতিয়া আমি উলিয়াম, এটো s1 হৈ গ'ল, এটো s2, তো s2 minus s1, so 10 minus 5 equal to 5. কি ভ্যালু পাইছো হেতু ইম্পৰ্টেন্ট নহয়, বাট পজিটিভ যে পাইছো হেতু ইম্পৰ্টেন্ট হয়. সো ডেল্টা s যেতিয়া পজিটিভ হৈছে তেতিয়া randomness টো ইনক্ৰিজ হৈছে. সো আমি ক'ব পাৰোঁ যে when delta s is positive then entropy is increased. Okay, এটো বুজিলা? entropy increase হলে delta s টো পজিটিভ বুজাব. Also when heat is supplied to a system, the molecular motion increase. এটা সিস্টেম আছিল তাত হিট সাপ্লাই কৰিলে, সিস্টেমৰ ভিতৰত থকা মলিকুলছ বিলাক খৰকৈ মুভমেন্ট হয় স্টার্ট কৰিলে, সো মলিকুলার মোশন ইনক্রিজেস. তো খৰকৈ মোশন হোৱা মানে কি এটি খেলিমেলি হৈ গ'ল বা randomness increases. তো সিস্টেম at low temperature, low randomness, system at high temperature, high randomness. When heat is added at low temperature, it increases the randomness to a greater extent. তো ঠান্ডা টেম্পারেচার যদি হিট এড করা হয় তার মানে এন্ট্রপিটো বহুত বেছিকে বাঢ়ি যায় দেন দ্যাট এট হাই টেম্পারেচার. তো হাই টেম্পারেচার কি হয় randomness অলরেডি বাঢ়িয়ে আছে, তার আকৌ যদি হিট এড করা হয় অকমান বাঢ়িব কিন্তু ইমানো নাবাঢ়ে. কিন্তু যোনটো বস্তু ঠান্ডা হৈ আছে তাত randomness নাই, অর্ডার হৈ আছে. তো আৰু তাত যদি আমি হিট সাপ্লাই কৰি দিও তা অর্ডারটো বেছিকে মানে বেয়া হৈ যাব বা ডিসঅর্ডার হৈ যাব. আমি এটো কথা ক'ব পাৰো, এটা ধৰি লোৱা বস্তু এটা একদম অর্ডার হৈ আছে কেতিয়া লো টেম্পারেচার. ওকে, তাক আমি অলপ হাই টেম্পারেচার কৰিলো, এটা ধৰি লোৱা এটো যেটা কি হৈ যাব বস্তুটো ডিসঅর্ডার হৈ যাব না হাই টেম্পারেচার. তো আমি কি কৈছো randomness টো বাঢ়ি গৈছে, সো randomness increase হৈ গ'ল. এটা কি হ'ল হাই টেম্পারেচার আছে আৰু যদি হাই টেম্পারেচার কৰিব বা হায়ার, বা আমি এনেকৈ ক'ব পাৰোঁ মোৰ হায়ার টেম্পারেচার, তেতিয়া হলে কি হ'ব এটোটো ডিসঅর্ডার হবই, ডিসঅর্ডার ইনক্রিজেস. তো ইয়াৰ পৰা ইয়ালে যাওঁতে আকৌ randomness ইনক্রিজ হৈছে, বাট কথাটো কি হ'ল অর্ডার হৈ থাকোতে যেতিয়া আমি ডিসঅর্ডার বনালো তেতিয়া randomness টো বেছিকে বাঢ়িলে. আৰু এতিয়া কি হ'ল ইয়াৰ পৰা এই থার্ড স্টেপটো বনাওতে অলৰেডি ডিসঅর্ডার হৈ আছিল, আকৌ ডিসঅর্ডার অকমান বাঢ়িলে আৰু তো ইমানো ইনক্রিজ হোৱাটো আমি তাত নেদেখো. ওকে, তো লো টেম্পারেচার যেতিয়া হিট এড কৰিম তেতিয়া randomness টো বেছিকে ইনক্রিজ হ'ব. হাই টেম্পারেচার হিট এড কৰিলে randomness টো বাঢ়ে, বাট এটো মানে এপ্রিসিয়েবল কে নাবাঢ়ে, আমাৰ চকুত পৰা ধৰণৰ নাবাঢ়ে. এই কথাটো কনসেপ্টটো বুজি পালা? So randomness is inversely proportional to temperature, because low temperature ta randomness to বেছি increase হৈ যায়. So এটো কৈছে inversely proportional to temperature. So তাৰ কাৰণে এটা ফৰ্মুলা লিখা হ'ল delta is equal to q reversible divided by temperature, এটো তলত থাকিব. So heat supplied at that temperature, heat absorbed reversibly and isothermally. Unit is joule per kelvin, because ওপৰত আছে এটো heat হয় joule হয়, তলত আছে temperature, এটো কাৰণে আমি kelvin. So unit is joule per kelvin কা unit entropy unit. যেতিয়া আমি এক্সপানশন কৰিম সিস্টেমৰ কাৰণে যোনটো এন্ট্ৰপি চেঞ্জ হ'ব q ৰিভাৰ্সিবল বাই t লিখিলো, হিট ইজ এবজৰ্বড বাই দা সিস্টেম. সাৰাউন্ডিংৰ কাৰণে কি হ'ব জাস্ট অপোজিট হৈ যাব, এটো ইয়াত প্লাস আছিল সো এতিয়া এটো মাইনাস হৈ যাব. তো হিট ইজ লস্ট বাই দা সাৰাউন্ডিং. টোটাল এন্ট্ৰপি চেঞ্জ কিমান হ'ব আমি ডেল্টা s1 বুলি ধৰি ললো, সিস্টেমৰ চেঞ্জ আৰু সাৰাউন্ডিংৰ চেঞ্জটো প্লাস কৰিব লাগিব. q ৰিভাৰ্সিবল বাই t মাইনাস q ৰিভাৰ্সিবল বাই t কৰিলে ফাইনালি কি ওলালে 0. তো এন্ট্ৰপি চেঞ্জটো 0 ওলাইছে. এটা কম্প্ৰেছন, কম্প্রেশনত সিম্বল বিলাক উল্টা হৈ যায়, সিস্টেমৰ কাৰণে মাইনাস লিখে, সাৰাউন্ডিংৰ কাৰণে প্লাস লিখিব, এটো প্লাস হয়. তাৰপিছত টোটাল এন্ট্ৰপি চেঞ্জটো কি হ'ব সিস্টেম প্লাস সাৰাউন্ডিং কৰিলে এগেইন 0 ওলালে এনসাৰটো. For the entire cycle total entropy change is 0. So delta s1 plus delta s2 is 0. Initial and final entropy is same, so entropy is a state function. তো স্টার্টিং আর ফাইনাল ভ্যালুটো একে থাকিলে হেকারণ আমি এটা স্টেট ফাংশন বুলি ক'ব পাৰিলো. বাট ফর স্পন্টেনিয়াস প্রসেস ডেল্টা এস মাস্ট বি পজিটিভ. তো আমি অলপ আগতে কৈছিলো যে এন্ট্রপি
বাঢ়ি যায় মানে কি ৰেণ্ডমনেছ বাঢ়ি যায় আৰু সেইটো কি হয় নিজে নিজে হয় সো যেতিয়া ৰেণ্ডমনেছটো বাঢ়ি যাব বা ডেল্টা এছটো পজিটিভ হ'ব তেতিয়া সেইটো স্পন্টেনিয়াছ প্ৰচেছ হ'ব সো ডেল্টা এছ মাষ্ট বি ইনক্ৰিজিং সো টোটেল যোনটো আমাৰ এন্ট্ৰপি হয় সিস্টেম প্লাস সাৰাউণ্ডিং সেইটো গ্ৰেটাৰ দেন 0 হ'ব লাগিব বা সিস্টেমৰ সাৰাউণ্ডিংটো প্লাস কৰি দিলে আমি এটা ইউনিভাৰ্স বুলি কওঁ তো সেই ভ্যালুটো গ্ৰেটাৰ দেন 0 হ'ব লাগিব this led to the second law of the thermodynamics entropy of the universe is always increases in the course of the every spontaneous change to jikunu spontaneous change jeta hoy ase universe or entropy to bari bari goi ase from the first law energy of the universe is conserved bile ami pohibole paisilu আর সেকেন্ড লট আমি পঢ়িবলৈ পালো যে এন্ট্রপি অফ দা ইউনিভার্স ইজ ইনক্রিজিং তো কোনটো ল পৰা কি বুজি পাইছে এটো ইম্পৰ্টেন্ট হয় ফার্স্ট ল বুজালে যে এনার্জি অফ দা ইউনিভার্স ইজ কনজার্ভ সেকেন্ড ল বুজালে যে এন্ট্রপি অফ দা ইউনিভার্স ইজ কনজার্ভ নহয় কিন্তু ইনক্রিজিং বাঢ়িহে গৈ আছে ফৰ স্পন্টেনিয়াছ ৰিঅ্যাকশন এন্ট্রপি ইনক্রিজেস এন্ড ৰিচেস ইকুইলিব্ৰিয়াম when এন্ট্রপি নো more increases তো এন্ট্রপি ভ্যালুটো বাঢ়ি এটা টাইমত কি হৈ যাব ফিক্সড হৈ যাব বা কনস্ট্যান্ট হৈ যাব তেতিয়া আৰু ইনক্রিজ নহয় সো ডেল্টা এস ইকুয়াল 0 কেতিয়া হ'ব ইকুইলিব্ৰিয়ামত থাকোতে হ'ব আৰু এটা এক্সাম্পল লৈ বুজাইছে এন্ট্ৰপি ভ্যালু বিলাক 1 2 3 ইনক্রিজ হৈ গৈ আছে 4 ইনক্রিজ হৈ গৈ আছে 5 ইনক্রিজ হৈ গৈছে তাৰপিছত কি হ'ল 5 5 5 5 এইকেইটা মানে ভ্যালুটো সমান হৈ থাকিলে তো এট ফার্স্ট এন্ট্রপি উইল ইনক্রিজ এন্ড আফটার সাম টাইম ইট উইল নো মোর ইনক্রিজ এন্ড বিকামস সামথিং কনস্ট্যান্ট সো আমি ইয়াত তিনটা বস্তু পালো গ্ৰেটাৰ দেন 0 যদি হয় অকাৰিং নিজে নিজে হ'ব স্পন্টেনিয়াছ হ'ব less than 0 হলে নহব নন স্পন্টেনিয়াছ হ'ব বাট ৰিভাৰ্স প্ৰসেছটো স্পন্টেনিয়াছ হ'ব যদি ফৰৱাৰ্ডটো স্পন্টেনিয়াছ নহয় তেতিয়া হলে বেকৱাৰ্ডটো স্পন্টেনিয়াছ হ'ব আৰু 0 যদি হয় এন্ট্ৰপি ভ্যালুটো তেতিয়া হলে আমি কম যেটো ইকুইলিব্ৰিয়াম আছে বুলি let us consider conversion of water to ice তো লিকুইড আছিল সলিড বনাইছে এটমস্ফিয়াৰিক প্ৰেছাৰত এতিয়া পানীখিনি মানে বৰফ বনোৱা কথা তো 272 আমি জানো যে 273 কেলভিন ইজ 0 ডিগ্ৰী সেলসিয়াস আৰু 0 ডিগ্ৰী সেলসিয়াসত কি হয় চেঞ্জ অফ ষ্টেট হয় এতিয়া 272 বুলি ক'লে নেগেটিভ আহিব না 272 কেলভিন মানে নেগেটিভ ডিগ্ৰী সেলসিয়াসত থাকিব আৰু 270 ঠিককৈ ডাঙৰ ধৰিলা 274 তেতিয়া আমি পাম যে এটো পজিটিভ ডিগ্ৰী সেলসিয়াস তো এৰখত কি হৈ থাকিব আইস এৰখত কি থাকিব ইকুইলিব্ৰিয়াম আৰু ইয়াটো কি হৈ যাব এটো লিকুইড হৈ থাকিব সো 272 বুলি কৈছে মানে ঠাণ্ডা water will freeze spontaneously নিজে নিজে হেতু বৰফ হৈ থাকিব সো হেতুৰ ক্ষেত্ৰত কি হ'ব ডেল্টা এস টু পজিটিভ হ'ব বিকজ স্পন্টেনিয়াছ হলে পজিটিভ হয় না 274 water cannot freeze spontaneously আমি ফ্ৰিজিংৰ কথাটো পাতিছো নিজে নিজে ফ্ৰিজ হ'ব নোৱাৰিব কাৰণ এটো এটা লিকুইড ষ্টেটত অলৰেডি আছে তো স্পন্টেনিয়াছলি যে নহল সেইকাৰণে আমি ডেল্টা এস টু নেগেটিভ ল'ব লাগিব বাট ৰিভাৰ্স প্ৰসেছ অফ ফ্ৰিজিং যোনটো নাম হৈছে মেল্টিং হেতু স্পন্টেনিয়াছ হ'ব যদি ফ্ৰিজিংটো স্পন্টেনিয়াছ নহয় তাৰ উল্টা প্ৰসেছটো মেল্টিং মানে পানীখিনি নিজে নিজে বৰফ হৈ নাযায় বাট পানীয়ে হৈ থাকিব এটো স্পন্টেনিয়াছ হ'ব বুলি কৈছে solid ice becomes liquid at 274 kelvin spontaneously so হেতু ক্ষেত্ৰত ডেল্টা এস টু পজিটিভ হ'ব আইস টু লিকুইড বনিব কাৰণ এটো টেম্পাৰেচাৰটো কিমান লৈছে 274 অলপ ভালকে মন দিবা বুজিবলৈ ট্ৰাই কৰা যে টেম্পাৰেচাৰৰ কথা দেই 0 ডিগ্ৰী সেলসিয়াসত ইকুইলিব্ৰিয়ামত থাকে at 274 kelvin liquid becomes solid হে প্ৰসেছটো নিজে নিজে নহয় একাৰণে আমি কৈছো নন স্পন্টেনিয়াছ আৰু হেতু কাৰণে নেগেটিভ ল'ব লাগিব বাট সলিড বিকামস লিকুইড হেতু প্ৰসেছ নিজে নিজে হ'ব কেতিয়া নিজে নিজে হ'ব এইটো টেম্পাৰেচাৰ 274 ত আমি এইবিলাক এক্সাম্পল লৈ লৈ বুজাই আছো তো নিজে নিজে হৈ গ'ল এটা ডেল্টা এস টু পজিটিভ হ'ল আৰু 273 কি হয় 0 হৈ থাকে ইকুইলিব্ৰিয়ামত থাকিলে এটো এন্ট্ৰপি চেঞ্জ টু 0 থাকিব neither freezing nor melting is spontaneous so no change of entropy at that time till now আমি কি পাই আছো ডেল্টা এস এনথালপি টু ডিক্রিজ হলে স্পন্টেনিয়াস বুলি কয় ওকে এন্ট্রপি টু ইনক্রিজ হলে স্পন্টেনিয়াস বুলি কয় ওকে বাট ইন মোস্ট ৰিঅ্যাকশনস both enthalpy and entropy changes কিছুমান ৰিঅ্যাকশনত দুটা একেলগে চেঞ্জ হয় so they cannot alone predict the spontaneity তো অকল এনথালপি বা অকল এন্ট্ৰপিয়ে প্ৰেডিক্ট কৰিব নোৱাৰে so a new term is required which is called gives function or gives energy so এটা নতুন টাৰ্মৰ উপর ভিত্তি কৰি আমি গম পাম যে স্পন্টেনিয়াছ হয় নে নহয় অনলি ডেল্টা এস বা অনলি ডেল্টা এস এ নোৱাৰে নতুন টাৰ্ম এটা লাগিব তাৰ নাম হৈছে গিভস ফ্ৰী এনাৰ্জি আৰু তাক ডেফিনিশনটো চোৱা ইট ইজ দা ম্যাক্সিমাম এমাউন্ট অফ এনাৰ্জি available to a system during a process that can be converted to useful work তো যিমান এমাউন্ট অফ এনাৰ্জি টু ইউজফুল ওয়াৰ্কলৈ কনভাৰ্ট কৰিব পাৰিব সেইখিনি হৈছে গিভস ফ্ৰী এনাৰ্জি it is extensive property and is a state function তো
তো ডেফিনেশ্যনৰ মতে এটা ফৰ্মুলা আছে, সেই ফৰ্মুলাটো এনেকৈ লিখিছে গিভছ ফ্ৰী এনাৰ্জি এনথালপি, টি মানে টেম্পাৰেচাৰ, এছ মানে এন্ট্ৰপি। তো জি লিখিলে এই এনথালপি জেগাত আমি কি লিখিব পাৰোঁ, ইউ প্লাছ পি ভি, এইটো ফৰ্মুলা আমি আগতে পাইছোঁ, মাইনাছ এইখিনি টি ডেল এছ। এতিয়া এনাৰ্জি চেঞ্জ উলিয়াব লাগিব, ইয়াত অনলি এনাৰ্জি ওলাইছিলে, এই ওপৰত অনলি এনাৰ্জি ওলাইছিলে, এতিয়া এনাৰ্জি কি ওলাইছে, চেঞ্জ। চ' ডেল্টা দি দিলে, ডেল্টা এইচ দি দিলে, ডেল্টা টি এছ, আৰু ডেল্টা জি লিখিলে, ডেল্টা এইচ লিখিলে। ইয়াত যোনটো টি ডি এল এছ, এই বস্তুটো ডিফাৰেঞ্চিয়েশ্যন প্ৰডাক্ট ৰুল নিচিনা হৈ আছে, তোমালোকে এইটো পাইছা চাগে, মই ইয়াত কৈ দেখাইছোঁ। ডি ডি এক্স অফ ইউ যদি ভিৰ লগত এনেকৈ মাল্টিপ্লাই হৈ থাকে, প্ৰথমতে ইউ লয়, এতিয়া ডি ভি ডি এক্স কৰা হয়, প্লাছ ভি লৈ পিনি ডি ইউ ডি এক্স কৰা হয়। এতিয়া এই বস্তুটো এনেকুৱা হৈ আছে, ডি ডি টি আৰু এইটো টেম্পাৰেচাৰ আৰু এছৰ কথা কৈ আছে। চ' এবাৰ টি লৈ ল'লে, চ' ডি এছ ডি টি কৰিলে, আৰু এবাৰ প্লাছ এছটো লৈ ল'লে, আৰু ডি টি কৰিলে, এই বস্তুটো দেই। চ' এনেকুৱা প্ৰডাক্ট ৰুল হৈ আছে। এবাৰ ল'ব টি ডেল এছ, এবাৰ ল'ব এছ ডেল টি। এট কনষ্টেণ্ট টেম্পাৰেচাৰ এন্ট্ৰপি টেম্পাৰেচাৰ চেঞ্জটো কি হ'ব, 0 হ'ব। চ' এইখিনি ভেলুটো কি হৈ যায়, 0 হৈ যায়, আৰু বাকীখিনি থাকি যাব, টি ডেল এছটো থাকি যাব। চ' ডেল্টা জি ইকুৱেল টু ডেল্টা এইচ মাইনাছ টি ডেল এছ, এইটো আমি এটা ফৰ্মুলা হিচাপে ইয়াক মনত ৰাখি ল'ব লাগিব। তো ইয়াৰ যোনটো এনথালপি আছিলে তাৰ ইউনিটটো হ'ল কিলোজুল পাৰ মোল। একেখিনি বস্তু ইয়াৰ লগত প্লাছ মাইনাছ কৰিছে, এইটো ৰিজাল্ট পাইছে। চ' এই গোটেইখিনি বস্তুৰে কিলোজুল পাৰ মোল, কিলোজুল পাৰ মোল, কিলোজুল পাৰ মোল, ডাইমেনশ্যনেল কনচিষ্টেঞ্চিৰ কাৰণে এইটো হ'ব ইউনিটবিলাক। These equations have both energy factor delta H and entropy factor delta G together. এই ইকুৱেশ্যনটোত কি হ'ল, এনথালপি ফেক্টৰো আছে, এন্ট্ৰপি ফেক্টৰো আছে। চ' দুইটা মিলি পিনি নতুন এটা ফেক্টৰ পাইছে, এইটো হৈছে কি, গিভছ ফ্ৰী এনাৰ্জি। চ' এই ইকুৱেশ্যনটোত দুটা বস্তুৱে কনচিডাৰ কৰিছে। তো এটা ছিংগল বস্তু কনচিডাৰ কৰা নাই, দুটা বস্তু কনচিডাৰ কৰিছে। So when a reaction occurs at constant temperature and pressure, then heat evolve equal to enthalpy change. তো যেতিয়া প্ৰেছাৰটো কনষ্টেণ্ট থাকে, তো যোনটো হিট ইভলভ হয় তাক আমি নাম দিছিলোঁ কি, এনথালপি চেঞ্জ। চ' তেতিয়া কিউ চিষ্টেম উইল বি ইকুৱেল টু ডেল্টা এইচ চিষ্টেম। দেন কিউ চাৰাউণ্ডিং চিষ্টেম হ'লে যোনটো ভেলু আছে চাৰাউণ্ডিঙত তাৰ নিগেটিভ ভেলু হ'ব, মাইনাছ কিউ চিষ্টেম হ'ব। চ' মাইনাছ ডেল্টা এইচ চিষ্টেম। হিট ইজ গিভেন আউট বাই দ্য চিষ্টেম টু দ্য চাৰাউণ্ডিংছ। Entropy change of the surrounding is given by delta S surrounding equal to Q surrounding by temperature minus delta H divided by T. এতিয়া কি হ'ব, total entropy change is system plus surrounding কৰিলে। So system লিখিলে, surrounding of ভেলুটো ইয়াত delta H system by T লিখিলে। তো এই তলত থকা T টো LCM নিচিনাকৈ ল'লে, এনেকৈ T হৈ গ'ল। তো এইফালে T আহি গ'ল, ইয়াত লিখি ল'লে T ইনটু ডেল্টা এছ টি, তাৰপিছত ইয়াত এটা T হৈ গ'ল মাইনাছ এইটো। চ' এইখিনিকে আমি মিলাই আছোঁ, মাইনাছ টি ডেল্টা এছ টোটেল লিখিলোঁ, এই মাইনাছটো প্লাছ হৈ গ'ল, এফালে মাইনাছ হৈ গ'ল, এইখিনি লিখি ল'লোঁ। তো এই বস্তুটো মনত পেলোৱা কি হয়, এইখিনি জেগাত আমি ডেল্টা জি লিখি দিব পাৰোঁ। অ'কে, চ' ডেল্টা জি চিষ্টেম ইজ ইকুৱেল টু মাইনাছ টি ডেল এছ টোটেল, এইটো লাষ্টৰ ফৰ্মুলাত লৈছোঁ। চিন্স ডেল্টা এছ পজিটিভ ফৰ স্পণ্টেনিয়াছ, চ' ডেল্টা জি ইজ নিগেটিভ ফৰ স্পণ্টেনিয়াছ। তো আমি জানো যে যিকোনো স্পণ্টেনিয়াছ প্ৰচেছৰ কাৰণে এই ভেলুটো পজিটিভ হ'ব লাগে। তো আগফালে এটা মাইনাছ আছে, তো এই মাইনাছটোৱে আৰু এই প্লাছটোৱে মিলি পিনি কি হ'ব, নিগেটিভ ওলাব। চ' এই ডেল্টা জি যোনটো ভেলু হয় সেইটো নিগেটিভ পাব লাগিব কেতিয়া, যদি স্পণ্টেনিয়াছ হ'ব লাগে। এইটো আটাইতকৈ এটা আমি ফাইনেলি কনক্লুজন পালোঁ যে ডেল্টা জিটো নিগেটিভ হ'ব লাগিব যদিহে ৰিয়েকশ্যনটো স্পণ্টেনিয়াছ হয়। চ' যোনটো আমি লিখি লৈছিলোঁ ডেল্টা জি, ডেল্টা এইচ, টি ডেল এছ, এইটো আমি এটা মনত ৰাখিবলৈ হ'লে কি কৰিব লাগিব, এনেকৈ ৰাখিব পাৰোঁ, গ' এইচ কাৰণে হোম, টি কাৰণে টু, এছ কাৰণে ষ্টাডি। তো গ' হোম টু ষ্টাডি বুলি মনত ৰাখিব পাৰিবা, বা যোনে ঘৰলৈ গৈ পিনি নপঢ়ে গ' হোম টু শ্লিপ বুলিও ভাবিব পাৰিবা, যোনে ঘৰত গৈ শুব মানে। তো এই দুটাৰ ভিতৰতে তোমালোকৰ যোনটো পচন্দ আহিছে সেইটোকে মনত ৰাখি ল'ব পাৰা, গ' হোম টু ষ্টাডি আৰু বা গ' হোম টু শ্লিপ। এতিয়া স্পণ্টেনিয়াছ হ'বলৈ হ'লে ডেল্টা এছটো নিগেটিভ লাগিছিলে, ডেল্টা এছটো পজিটিভ লাগিছিলে, আৰু ডেল্টা জিটো নিগেটিভ লাগিছিলে। চ' গুড এণ্ড ফেভাৰেবল বুলি ক'লোঁ তাৰ কাৰণে স্পণ্টেনিয়াছৰ কাৰণে। এতিয়া আমি কিছুমান কণ্ডিশ্যন চাম, 1, 2, 3 এনেকৈ বেলেগ বেলেগ কণ্ডিশ্যন চাম, ক'ত স্পণ্টেনিয়াছ হ'ব ক'ত নহ'ব সেইবিলাক কথা। আমি যদি ডেল্টা এছটো নিগেটিভ লওঁ, মানে এই কথা চোৱা, নিগেটিভ ল'লে কি হয়, গুড বুলি লিখিছোঁ যোনটো স্পণ্টেনিয়াছ হয়। টি ডেল এছ যদি আমি পজিটিভ লওঁ, এইটোতো পজিটিভ হ'লে গুড হয়, গুড বুলি লিখিছে। তেতিয়াহ'লে ডেল্টা জি ভেলুটো কি হ'ব, নিগেটিভ মাইনাছ পজিটিভ, ক'ৰ পৰা আহিলে, ইয়ালৈ মন কৰা এই বস্তুটো। ডেল্টা এইচ নিগেটিভ ল'লে নাই, মাইনাছ লিখিলে, এই টি ডেল এছটো কি লৈছে, পজিটিভ। চ' নিগেটিভ মাইনাছ পজিটিভ, তো কি হ'লগৈ, এইফালে নিগেটিভ আহিলে,
এফালে নিগেটিভ আহিলে তো ফাইনেলি নিগেটিভ হ'ল মই এটা নাম্বাৰলৈ বুজাই দিম তোমালোকক এইখিনি নিগেটিভ নাম্বাৰ ল'লে -5 আকৌ মাইনাছ ল'লে এই মাইনাছটো ইয়াত লিখি ল'লে আকৌ এটা পজিটিভ নাম্বাৰ ল'লে সাপোজ 3 তো এইটো কি ল'লে -8 ফাইনেলি ৰিজাল্টটো কি হ'লগৈ নিগেটিভ নাম্বাৰ হ'ল না এইটো কথা বুজাই আছে যে ফাইনেলি যদি ৰিজাল্টটো নিগেটিভ ওলায় ডেল্টা যে নিগেটিভ ওলালে কি হয় ডেল্টা যে নিগেটিভ ওলালে স্পন্টেনিয়াছ হয় সো ডেল্টা ইজ গুড বা স্পন্টেনিয়াছ হ'লে ডেল্টা এছ যদি স্পন্টেনিয়াছ হয় ফাইনেল ৰিজাল্ট যোনটো আমাৰ গিভছ টু এনাৰ্জি হয় সেইটো নিগেটিভ ওলাব আৰু এইটো এটা গুড বুলি আমি ক'ম বা স্পন্টেনিয়াছ বুলি ক'ম কিন্তু এটা যদি বেলেগ এটা চাওঁ when ডেল্টা এছ টু পজিটিভ ইয়াত আমি নিগেটিভ লৈ লৈছিলোঁ এবাৰ আমি পজিটিভ লৈ লৈছোঁ আৰু টি ডেল্টা এছ যদি নিগেটিভ লোৱা হয় দুইটাই মানে বেড লৈ লৈছোঁ তেতিয়াহ'লে কি হ'ব পজিটিভ মাইনাছ নিগেটিভ তো ফাইনেলি কি ওলালেগে ভেলুটো পজিটিভ আৰু ডেল্টা জি যদি পজিটিভ ওলায় সেইটো ভাল নহয় সেইটো স্পন্টেনিয়াছ নহয় তো আমি ক'ব পাৰোঁ যে এইটো নন স্পন্টেনিয়াছ বা বেড থাৰ্ড কেছ টি ডেল এছ এণ্ড ডেল্টা এইচ আৰ ইকুৱেল যদি সিহঁতৰ ভেলুটো ইকুৱেল থাকে তেতিয়াহ'লে ডেল্টা এইচ মাইনাছ টি ডেল এছটো ইকুৱেল বুলি লিখিলে আৰু 0 আহি যাব 0 আহি গ'লে ইকুইলিব্ৰিয়াম তো এক্সাম্পল ডেল্টা এইচ যদি নিগেটিভ হয় আৰু এইটো যদি নিগেটিভ হয় এটা যদি গুড হয় এটা যদি বেড হয় তেতিয়াহ'লে কি হ'ব সো এইটো নিগেটিভ আহিলে মাইনাছ আকৌ এবাৰ নিগেটিভ আহিব মানে এইটো পজিটিভ বনি গ'ল ফাইনেলি 0 আহি গ'ল 0 আহি গ'লে এইটো আমি ইকুইলিব্ৰিয়ামত থকা বুলি ক'ম ডেল্টা এইচ পজিটিভ টি ডেল এছ যদি পজিটিভ লোৱা হয় তেতিয়াহ'লে পজিটিভ মাইনাছ আকৌ এটা পজিটিভ কোৱান্টিটি 0 আহি গ'ল ওৱান বেড হ'ব লাগে ওৱান গুড হ'ব লাগে দেন অভাৰঅল ইট উইল বি কেঞ্চেল 0 আহি যাব বা ইকুইলিব্ৰিয়ামত থকা বুলি ক'ম এতিয়া নেক্সট 3 যোনটো এ ওৱান গুড ওৱান বেড তেতিয়াহ'লে আমি যদি এটা নিগেটিভ লৈ লওঁ ডেল্টা এইচৰ নিগেটিভ ল'লে ভাল এইটো গুড বুলি কৈছে টি ডি এল এছ যদি নিগেটিভ লওঁ এইটো বেয়া বেড বুলি কৈছে এই ভেলুটো বিগ লৈছে এইটো ভেলু স্মল লৈছে তেতিয়াহ'লে বিগ নিগেটিভ আহিলে স্মল নিগেটিভ আহিলে এইটো মাইনাছ বিগ আহিলে এইটো প্লাছ স্মল আহিলে তো এটা ডাঙৰ নাম্বাৰ তাৰ লগত যদি আমি এনেকৈ সৰু নাম্বাৰ এটা প্লাছ কৰোঁ এইটো নিগেটিভ আছিলে তো ফাইনেলি আমি নিগেটিভ পাম হুইচ ইজ গুড চ' ডেল্টা যিটো নিগেটিভ আহিলে ভাল তো ডেল্টা এইচ যদি ডাঙৰ হয় বুলি কেলৈ লিখি লৈছে ডেল্টা এইচ যদি ডাঙৰ হয় কেলৈ লিখি লৈছে এই কথাটো বিগ বুলি লোৱা আছে টি ডি এল যদি স্মল হয় ইয়াত স্মল লিখা আছে দেন both magnitude is negative so delta g will be negative আৰু তেনেকৈ লাষ্টৰটো চাবা ওৱান গুড ওৱান বেড এতিয়া অপজিটকৈ লৈ আছে প্ৰত্যেকটো কণ্ডিশ্যনতে এইটো নিগেটিভ লৈছিলে এবাৰ এইটো পজিটিভ লৈছে এইটো নিগেটিভ লৈছিলে এবাৰ এইটো পজিটিভ লৈছে তো এইটো ডেল্টা এছ পজিটিভ হ'লে বেয়া ডেল্টা এছ পজিটিভ হ'লে ভাল স্মল পজিটিভ লৈছে আৰু বিগ পজিটিভ লৈছে তো এতিয়া কি হ'ব পজিটিভ ভেলু মাইনাছ আকৌ পজিটিভ ভেলু তো স্মল পজিটিভ ভেলু আহিলে বিগ পজিটিভ ভেলু ফাইনেলি আকৌ নিগেটিভ ভেলু আহিব তো এক্সাম্পল এটা কৰি দেখাই দিওঁ ইকুৱেল টু এইটো ছাপ'জ 3 আহিলে মাইনাছ এইটো বোলে ডাঙৰ ভেলুত আহিলে 5 কাৰণ এইটো বিগ বুলি কৈছে মই 5 লৈছোঁ স্মল বুলি কৈছে ইয়াত 3 লৈছোঁ তো কি আহিলে -2 which is nothing but negative okay so t del s will be greater than delta is magnitude both positive then delta g will be negative which is good বা spontaneous